পোনপ্রথমে অসম লাইভ 24 পরিয়ালৰ নবতম সংযোজন এন বি নিউজলৈ আপোনাক সকলোকে স্বাগতম জনাইছো। এন বি নিউজ এতিয়া অসমৰ অৰঙে দৰঙে গাঁৱে ভূঁয়ে নগৰে চহৰে আমি সকলোৰে হৃদয়ত সোমাবৰ বাবে চেষ্টা কৰিছোঁ। আৰু মই বৰ্তমান উপস্থিত আছো অসম নাগালেণ্ড সীমান্তৰ নাগিনীজানত। আচলতে অসমৰ চিনাকি বুলি ক'লে এই চাহপাত আমি সকলোৱে জানো, অসমৰ স্বাভিমান এই চাহপাত। মই সহযোগী মেঘৰ জৰিয়তে দেখুৱাইছোঁ নাগালেণ্ড সীমান্তৰ, অসমৰ নাগালেণ্ড সীমান্তৰ এক দৃশ্য। এইসকল চাহ শ্ৰমিক, এইসকলৰ কষ্ট ত্যাগৰ বাবেই আচলতে এনেধৰণে চাহ বাগানসমূহ সেউজীয়া হৈ থাকে। তেওঁলোকৰ শ্ৰমৰ বিনিময়তেই আজি অসমৰ চাহপাত হয়তো দেশ বিদেশৰ সকলোৰে চিনাকি। এইসকল কিন্তু ইয়াৰ মূল চাহ শ্ৰমিকসকলে মূল বুলি ক'লে ভুল কোৱা নহ'ব। দাদা, প্ৰথমে এন বি নিউজলৈ স্বাগতম জনাইছোঁ। আমি এন বি নিউজ অসম লাইভ 24 পৰিয়ালৰ নৱতম সংযোজন। এতিয়া আপোনালোকৰ মাজত আছোঁ, অসম নাগালেণ্ড সীমান্তত আছোঁ, চাহ বাগান, এই চাহ বাগানখনৰ নাগিনীজান চাহ বাগান। প্ৰথমে এন বি নিউজলৈ স্বাগতম জনাইছোঁ যিহেতু আপোনালোকৰ মাজত আছোঁ, গতিকে আপোনালোকৰ যদি এটা ঝুমুৰ গীত হয় ভাল লাগিব। হারিয়ালি চা কে বাগান মরে ধনী কে যাবে ছাড়ে হে আসাম, হারিয়ালি চা কে বাগান মরে ধনী কে যাবে ছাড়ে হে আসাম, হারিয়া মুন্ডা তেলেঙ্গা মাঝি সাঁওতাল সাউরা, হারিয়া মুন্ডা তেলেঙ্গা মাঝি সাঁওতাল সাউরা, সবাই মিলে হয়ে গেলি হামরা তো বাগানিয়া নতুনা সামিয়া, হারিয়ালি চা কে বাগান মরে ধনী কে যাবে ছাড়ে আসাম, হারিয়ালি চা কে বাগান মরে ধনী কে যাবে ছাড়ে হে আসাম, হারিয়ালি চা কে বাগান মরে ধনী কে যাবে ছাড়ে হে আসাম, হারিয়া মুন্ডা তেলেঙ্গা মাঝি সাঁওতাল সাউরা, হারিয়া মুন্ডা তেলেঙ্গা মাঝি সাঁওতাল সাউরা, সবাই মিলে হয়ে গেলি হামরা বাগানিয়া নতুন আসামিয়া, হারিয়ালি চা কে বাগান মরে ধনী কে যাবে ছাড়ে আসাম, হারিয়ালি চা কে বাগান মরে ধনী কে যাবে ছাড়ে আসাম। মিনিরে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। এনেধৰণে এইসকল চাহ শ্ৰমিকক আমি দেখুৱাইছোঁ। আমি অসম লাইভ 24 পৰিয়ালৰ নৱতম সংযোজন এন বি নিউজ, আমি গাঁৱে ভূঁয়ে নগৰে চহৰে বিভিন্ন ঠাইত আহিছোঁ আৰু সকলোৰে হৃদয়ত সোমাবৰ বাবে চেষ্টা কৰিছোঁ, কাৰণ এইসকলেই মূল মানুহ। তেওঁলোকৰ কষ্ট ত্যাগ জড়িত হৈ থাকে এখন চাহ বাগানত। তেওঁলোকৰ কষ্ট ত্যাগৰ ফলশ্ৰুতিতে আচলতে এখন চাহ বাগান আচলতে সেউজীয়া হৈ থাকে। তেওঁলোকৰ কষ্ট ত্যাগৰ আমি সন্মান দিব লাগিব। আৰু আমি এন বি নিউজে প্ৰতিটো সময়তে আমি ৰাইজৰ স্বাৰ্থত থাকিব লাগিব, গতিকে ৰাইজৰ কাষত আমি এনেধৰণে প্ৰতিটো সময়ত এন বি নিউজ ৰাইজৰ এওঁলোকৰ মন যায়। ইমান ব্যস্ততা, ইমান কষ্টৰ মাজত কিন্তু ঝুমুৰ গীতটো গোৱাৰ লগে লগে তেওঁলোকে নৃত্য কৰিবলৈ পাহৰা নাই। এয়াই আচলতে আমাৰ সংস্কৃতি, এয়াই আচলতে আমাৰ জাতীয়তাবোধ। আমি জাতি ভাষা বৰ্ণ নিৰ্বিশেষে আমি সকলো একগোট হৈ আমি অসমীয়া জাতি। আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ সকলোকে, বহুত বহুত ধন্যবাদ।